হেল্লো, গুড মর্নিং স্টুডেন্ট। আজি আমি পৃষ্ঠা নং 11ৰ 5 নম্বৰ কুৱেশ্যনটো বুজাম। থিংক এণ্ড চে হু আই এম। ইয়াত তিনিটা চিত্ৰ দিয়া আছে, ইয়াত এটা আছে, ইয়াত এটা আছে, ইয়াত আছে এ নম্বৰ, বি নম্বৰ আৰু চি নম্বৰ। আই লিভ ইন দ্য স্কাই, sometimes I am small and sometimes I am big. I glow at night. Who am I? I am the, ইয়াত দিয়া আছে কি ব্লেংক দিয়া আছে, তেনেহ'লে আমি এই ব্লেংকটো কি কৰিব লাগিব, ফিল আপ কৰিব লাগিব। ইয়াত দেখা ইয়াত এটা চিত্ৰ দিয়া আছে, এইটো হৈছে চন্দ্ৰ। চন্দ্ৰ মানে মুন। এই মুনৰ বানানটো ইয়াত লিখিব লাগিব। ইয়াত হ'ব এম ডাবল অ এন, মুন। মুন মানে চন্দ্ৰ। বি নম্বৰ, আই লিভ ইন দ্য স্কাই, আই টুইংকেল এট নাইট, আই এম নট দ্য মুন, হু এম আই, আই এম এ, ইয়াতো ব্লেংক আছে। ইয়াতে এইটো চিত্ৰ আছে, এই চিত্ৰটো কিহৰ চিত্ৰ, এইটো হৈছে ষ্টাৰ। ষ্টাৰ মানে তৰা। তেনেহ'লে আমি ইয়াত কি লিখিব লাগিব, এছ টি এ আৰ, ষ্টাৰ। চি নম্বৰ, আই এম হট, আই এম ব্ৰাইট, আই এম বিগ, আই গিভ লাইট, হু এম আই, আই এম দ্য, ইয়াত ব্লেংক আছে। এইটো ছবিটোতো জানা, এইটো হৈছে সূৰ্য। সূৰ্য ইংৰাজীত কি কয়, ছান। তেনেহ'লে আমি ইয়াত কি লিখিম, এছ ইউ এন, ছান। আমি নেক্সট দিনাখন বেলেগ এটা টপিক পঢ়াম।